हेलो व्यूअर्स मोर यूट्यूब चैनलলৈ আপোনালোকক স্বাগতম জনালো। আজি মই আপোনালোকক মোৰ চেনেলত চাওমিন কেনেকৈ বনায় ঘৰতে খুব সহজেই তাকে দেখুৱাম। ভিডিওটো শেষলৈ চাব যাতে আপোনালোকে গম পায়। চাওমিন বনাবলৈ প্ৰথমতে মই এটা কেৰাহীত অকমান তেল দি লৈছো। ইয়াত মই প্ৰথমতে তেল দি ৰাখিছিলো তো অকমান আৰু এড কৰি দিছো। তাৰ পিছত আমি ইয়াত আধা বন্ধাকবি দিছো। বন্ধাকবিখিনি অকমান লৰাই ল'ব যাতে অকমান সিজি যায়। তাৰ পিছত মই ইয়াত এটা গাজৰ দি দিছো, এটা ক্যাপসিকাম আৰু পিয়াজ দুটা। মই পিয়াজখিনি অকমান দেৰিকৈ দিওঁ যাতে পিয়াজৰ যোনটো ক্ৰাঞ্চিনেছ থাকে সেইটো লাষ্টলৈ থাকি যায়। ভালকৈ লাৰি ল'ব। ইয়াৰ পাছত মই অকমান নিমখ দি দিছোঁ। তাৰপিছত 1 চামুচ সয়া সস, ভালকৈ লাৰি দিব। ইয়াৰ পিছত চাওমিনৰ কাৰণে মই বেলেগ এটা বাচনত চাওমিনখিনি সিজাই লৈছিলোঁ। ইয়াত মই অকণমান ধনিয়া গুড়ি দি দিছোঁ আৰু ভালকৈ লাৰি দিছোঁ এইখিনি। তাৰপিছত অকণমান গৰম মছলা পাউডাৰ। ইয়াত আমি 1 চামুচ টমেটো কেচাপ দি দিছোঁ। ভালকৈ লাৰি দিব। অকমান সিজিলে চাওমিনখিনি তাত এড কৰি দিব। মই চাওমিনখিনি সাধাৰণতে প্ৰথমতে গৰম কৰি নলওঁ, যেতিয়া মই ভাজি থাকোঁ তেতিয়াহে মই গৰম কৰোঁ, কাৰণ কি আগতে সিজাই থৈ দিলে অকমান লেটিয়া টাইপ হৈ যায়, যোনটো সাধাৰণতে আঠা টাইপ হৈ যায়। তো লাষ্টত ভালকৈ এডাল এডালকৈ নাথাকে। ভালকৈ লাৰি দিব। যদি আপোনালোকক লাগে 1 চামুচ সয়া সস আৰু পাছত এড কৰি দিব পাৰে। ভালকৈ এইখিনি লাৰি দিব আৰু আমাৰ চাওমিন তৈয়াৰ। মনত ৰাখিব ফ্লেমটো যাতে সদায় মিডিয়ামতে ৰাখে, না হাই না ল'। এয়া আমাৰ চাওমিন তৈয়াৰ হৈ গ'ল। আপোনালোকে ইয়াত এক্সট্ৰাকৈ কেঁচা পিঁয়াজ কাটি কেনেও খাব পাৰে। থেংক ইউ ফৰ ৱাচিং। ভিডিঅ'টো ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে কমেণ্ট দিবলৈও পাহৰি নাযাব। থেংক ইউ।